ইজৰাইললৈ আহি আছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। হয়, কাইলৈ ইজৰাইললৈ আহিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। হামাছ আৰু ইজৰাইলৰ যুদ্ধক লৈ শেহতীয়াকৈ ইউ টাৰ্ণ মাৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। স্থলপথেৰে যি গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে প্ৰস্তুতি চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে, এই যি পদক্ষেপ, এই প্ৰক্ৰিয়াক লৈ যথেষ্ট সৰব হৈছে এই মুহূৰ্তত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। জো বাইডেনে সকীয়াই দিছে ইজৰাইলক যে গাজা দখল কৰাটো বা স্থলপথেৰে আক্ৰমণ কৰাটো ইজৰাইলৰ মহাভুল হ'ব। এনেদৰে সকীয়নি প্ৰদান কৰাৰ পিছতে হঠাৎ ইজৰাইল ভ্ৰমণ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ, যাক কেন্দ্ৰ কৰি এতিয়া গোটেই বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে। ইতিমধ্যে ইজৰাইল ভ্ৰমণ কৰি গৈছে আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেন আৰু প্ৰতিৰক্ষা সচিব অষ্টিন লয়ডে, আৰু তাৰ পিছতে এতিয়া মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ ইজৰাইল ভ্ৰমণে বিশেষ তাৎপৰ্য বহন কৰিছে। ইতিমধ্যে ইজৰাইলৰ ৱাৰ কেবিনেটৰ সৈতে ব্লিংকেনৰ 8 ঘণ্টাজোৰা বৈঠকৰ পিছতেই আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ভ্ৰমণ নিশ্চিত কৰা হৈছে। ৱাৰ কেবিনেট আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে বিভিন্ন দিশসমূহ চালি জাৰি চোৱাৰ পিছত এই ভ্ৰমণত সন্মতি প্ৰদান কৰাৰ পিছতে ব্লিংকেনে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ভ্ৰমণৰ কথা নিশ্চিত কৰিছে। স্বাভাৱিকতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ ইজৰাইল ভ্ৰমণে মধ্যপ্ৰাচ্যৰ বৰ্তমানৰ পৰিস্থিতি সন্দৰ্ভত এটা বিশেষ প্ৰভাৱ পেলাব বুলি এই মুহূৰ্তত বিশ্বজুৰি চৰ্চা চলিছে। ইফালে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ 11টা দিন সম্পূৰ্ণ কৰিলে। এই 11টা দিনত যদি চোৱা হয়, 9টা দিন ধাৰাবাহিক ৰূপত আক্ৰমণ চলিছে ইজৰাইলৰ ফালৰ পৰা গাজা ষ্ট্ৰীপত, যি আক্ৰমণত তছনছ হৈ পৰিছে গাজা ষ্ট্ৰীপ। আৰু এই গাজা ষ্ট্ৰীপত কিছু সময়ৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰিছে ইজৰাইলে, আৰু এই সময়ছোৱাতে ৰাষ্ট্ৰসংঘই প্ৰেৰণ কৰা খাদ্য সামগ্ৰী বিভিন্ন ট্ৰাকৰ জৰিয়তে প্ৰেৰণ কৰা হৈছে গাজা ষ্ট্ৰীপলৈ। গাজা ষ্ট্ৰীপত বন্দী হৈ থকা লোকসকলৰ বাবে খাদ্যৰ ব্যৱস্থা কৰিছে ৰাষ্ট্ৰসংঘই, য'ত শ শ ট্ৰাক ইজিপ্ত সীমান্তৰে প্ৰৱেশ কৰিছে গাজা ষ্ট্ৰীপত, য'ত খাদ্য সামগ্ৰী যোগান ধৰা হৈছে দুৰ্গত লোকসকলক। ইফালে গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ চলাই থকাৰ সমান্তৰালকৈ লেবাননতো এই মুহূৰ্তত আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে। দেওবাৰৰ দিনটোত হিজবুল্লাই, লেবাননৰ সশস্ত্ৰ সংবাদী সংগঠন হিজবুল্লাই, ইজৰাইলত আক্ৰমণ কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰ এতিয়া যুদ্ধগতিত দি আছে ইজৰাইলে। হিজবুল্লাৰ 3টাকৈ সামৰিক ঘাটিত আক্ৰমণ কৰিছে ইজৰাইলে। ইজৰাইল ডিফেন্স ফৰ্চে 3টাকৈ সামৰিক ঘাটি তছনছ কৰিছে আক্ৰমণ কৰি। ইফালে হামাছে পণবন্দী কৰি ৰখা 193 গৰাকী লোকৰ ভৱিষ্যত এতিয়াও অনিশ্চিত হৈ আছে। এই 193 গৰাকী পণবন্দীক মুকলি কৰি দিব হামাছে যদিহে ইজৰাইলে যুদ্ধ বন্ধ কৰে, এই দাবী কৰিছে ইৰাণে। ইৰাণৰ মতে যদিহে ইজৰাইলে এই যুদ্ধ বন্ধ কৰে, তেতিয়াহ'লে পণবন্দী কৰি থোৱা 7 গৰাকী লোককে হামাছে মুকলি কৰি দিব। তাৰ সমান্তৰালকৈ হামাছে পণবন্দী কৰি ৰখা 1গৰাকী ইজৰাইলী যুৱতীৰ ভিডিঅ' এই মুহূৰ্তত প্ৰকাশ কৰিছে হামাছে, য'ত পণবন্দী কৰি ৰখা 1গৰাকী ইজৰাইলী মহিলা, 1গৰাকী ইজৰাইলী যুৱতী, যি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, হাতত সম্পূৰ্ণৰূপে বেণ্ডেজ আছে, তেওঁক চিকিৎসা প্ৰদান কৰা হৈছে, আৰু সেইগৰাকী যুৱতীৰ ভিডিঅ' ইতিমধ্যেই মুকলি কৰিছে হামাছে, ভাইৰেল হৈছে সেই ভিডিঅ'। যি সময়ত স্থলপথেৰে ইজৰাইল সেনাই আক্ৰমণ কৰিবৰ বাবে উদ্যত হৈ আছে গাজা ষ্ট্ৰীপ, তেনে সময়তে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইউ টাৰ্ণ মাৰিছে, আৰু তেনে সময়তে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই ভ্ৰমণ, ইজৰাইল ভ্ৰমণে যথেষ্ট গুৰুত্ব বহন কৰিছে। লক্ষণীয় হ'ব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ইজৰাইল ভ্ৰমণে এই যুদ্ধখনক আচলতে কি গতি প্ৰদান কৰিব।